Hi everyone, welcome back to our channel. This is Himanshu Daga and you are watching Fit and Hit Home. Aji olop amar Jisu kokar shubha janmadin buli etu kanisa. So anyways guys, aji kotha patim je dujon manhor height loi pele training ot ki difference hobo pare. Etia kichu mane koy na je sapor lorar hunkale body ahe, ukhol lorar hunkale muscles nahe, ebla faltu kotha kolam nai. Yes, tumi eneka kobo para je মই হার্ড গেইনার হেকেনে মোন হুনকালে ওয়েট গেইন নহয় আৰু হার্ড গেইনার টু উখ সাপৰ বুলি কথা নাই এজন অকমান সাপৰ লৰাৰো মেটাবলিজম ফাস্ট থাকা কাৰণে হার্ড গেইনিং ইস্যু থাকিব পাৰে বা ইজিলি ওয়েট গেইন নহব পাৰে আৰু তাৰ কাৰণে তুমি এনাফ ক্যালোরিজ খাব লাগিব এটো মানে বেলেগ একো বিকল্প নাই গতিকে নিউট্রিশনৰ কথা নাপাতো কিন্তু খুব ধুনিয়া এটা ট্রেনিংৰ এক্সাম্পল দিম যে দুজন লৰাৰ হাইট লৈ পেলে কি ডিফারেন্স আহিব পাৰে ইন টার্মস অফ ট্রেনিং এণ্ড মাসল বিল্ডিং So, kiriman agote mane hobo September manot mur friend ejon ase bhati hoy tarpor hi muk kole je Himanshu da tumi eta kam kora tumar je tu routine program ase hetu muk workout je tu routine ase hetu muk as it is di dia ma ta kare tumake bara pay kori din tumar workout split tu dia to ma kosu nai enege tu dia no hoy কারণ সবরে রিকভারি ক্যাপাবিলিটিস বা বেলেক বেলেক থাকে বা কার কি ওয়ার্কআউট এক্সপেরিয়েন্স এগুলা সাইকেলে দিয়া হয় রাখিছে না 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 ইমেন হি গলে যে না ইমেন চিন্তা একো চিন্তা করব না লাগে তুমি জাস্ট মো ওয়ার্কআউট স্প্লিট টু দি দিয়া অ্যাজ ইট ইজ বাকি খিনি মই নিজে ফলো করিম আর মো নিউট্রিশন একো সাইরিব না লাগে তুমি জাস্ট মো ওয়ার্কআউট স্প্লিট টু দি দিয়া তখন মই ইমান কোন ভাবনি চিন্তা কাটা দি দিলো আর তো গাইস মোর ওয়ার্কআউট স্প্লিট আর মই জেনে কে ট্রেনিং করু মই বহুত হার্ড ট্রেনিং করু আৰু মোৰ হেতু টাইমত মোৰ ৱৰ্কআউট ভলিউম আছিল পাৰ উইক ফৰ পাৰ মাছল গ্ৰুপ 20-24 ছেটছ ইন এ উইক ফৰ পাৰ মাছল গ্ৰুপ ঠিক আছে মানে স্পেচিয়েলি ডাঙৰ মাছলছখিনি যেনে লেগছ হওক বা বেক চেষ্ট এইখিনিৰ কাৰণে 20টাৰ পৰা 24 ছেটছ মোৰ আছিল পাৰ উইক আৰু মই এটা মাছল গ্ৰুপ উইকত দুবাৰকৈ হিট কৰোঁ হিট কৰি আছিলোঁ তো মানে ধৰা তুমি এটা ৱৰ্কআউট ছেশ্যনত এটা মাছল গ্ৰুপৰ কাৰণে ধৰা 12টামান ছেট টোটেল থাকে এতিয়া মই যিহেতু পুষ্পুল লেগ স্প্লিট ফলো কৰি আছিলোঁ তাৰমানে মোৰ চেষ্টৰ টোটেল থাকিব হয়তো 12টা 11টা আৰু বাকী শ্বল্ডাৰ আৰু ট্ৰাইচেপছৰ কাৰণেও অলপ অলপ এক্সাৰচাইজ থাকে চ' মানে অভাৰঅল মিলি পেলে অলপমান হাই ভলিউম ৰুটিন এটা আছিল মই যিটো ফলো কৰি আছিলোঁ আৰু আৰু গাইজ মোৰ ৱৰ্কআউট মই বহুত হাৰ্ড ট্ৰেনিং কৰোঁ আৰু মই যেনেকৈ ৱৰ্কআউট ডিজাইন কৰোঁ মানে তুমি উইক আফটাৰ উইক নিজৰ লিফ্টবিলাক লক কৰি সেইখিনি বিট কৰি গৈ থাকিবই লাগিব তাৰমানে উইক ফ'ৰ ফাইভ মানত মানে গোটেই ৱৰ্কআউট স্প্লিটটো বহুত বেছি টাফ হৈ যায় কাৰণ তুমি এভৰি উইক নিজৰ আগৰ ৰেপিটেশ্যনখিনি বিট কৰিব লাগিব মই সেনেকৈ বনাই দিওঁ এতিয়া মই এটা গোটেইখিনি বস্তু এনেকৈ বুজাই দিলোঁ যে তুমি ফুল ৰেঞ্জ অফ মোশ্যনত মাৰিবই লাগিব এনেকৈ ৰেপিটেশ্যনবোৰ বিট কৰিবই লাগিব ফৰ্ম পূৰা ষ্ট্ৰিক্ট ৰাখিব লাগিব এটচেট্ৰা এটচেট্ৰা তাৰপিছত চব তাক ঠিক ঠাক কৰি দিলোঁ আৰু সি ষ্টাৰ্ট কৰিলে কৰা এতিয়া সি 3-4 সপ্তাহমান ফ'ল' কৰাৰ পিছত মোক কৈছে যে Himanshu দা মোৰ বহুত বেছি মানে ভাগৰ লগা হৈছে জিমত আৰু তুমি যেনেকৈ কৈছিলা যে এভৰি উইক ৰেপিটেশ্যনবোৰ বিট কৰিব লাগিব মই এতিয়া বিট কৰিব নোৱাৰা হৈছোঁ ইনফেক্ট মোৰ আগতে যিমানখিনি মোৰ ৱেইট লৈ পেলাই যিখিনি ৰেপ গৈছিল সেইখিনি মোৰ এতিয়া মানে মই পাৰফৰ্ম কৰিব নোৱাৰা হৈছোঁ যে মোৰ ইমান ফেটিক ডেভেলপ হয় যেতিয়া মই ৱৰ্কআউট কৰোঁ তাৰমানে ইন এ শ্বৰ্ট লেংগুৱেজ তাৰমানে তাৰ ৰিকভাৰী ভালকৈ হোৱা নাই ৰিকভাৰী হোৱা নাই সেইকাৰণে সি তাৰ ৱৰ্কআউটবোৰ বা তাৰ লিফ্টবিলাকত সি প্ৰগ্ৰেছ কৰা বন্ধ হৈ গ'ল তাৰপিছত সি যেতিয়া মোক কথাটো ক'লে তেতিয়াহে মই অকণমান মানে ভালকৈ গোটেইখিনি বস্তু মন দি চালোঁ ইয়াতে গাইজ মেইন কথা আহি যায় যে মোৰ যিজন ভাইটিৰ যাৰ এক্সাম্পল দিছোঁ তাৰ হাইট হৈছে 6.2 হি ইজ ভেৰি টল আৰু আৰু মোৰ ইমান হাইট নাই আমাৰ শ্বৰ্ট গাই মোৰ হাইট জাষ্ট 5.6 অ'কে তো সেই স্প্লিটটো যিটো ফ'ল' কৰি আছিলোঁ সেইটো মোৰ কাৰণে ঠিক ঠাক আছিল মই ৰিকভাৰীও কৰিব পাৰিছিলোঁ আৰু অলৰেডি মই হাৰ্ডৰে মই বহুত বেছি হাৰ্ড ট্ৰেনিং কৰোঁ মানে নিজকে বহুত ফেইলিয়াৰলৈকে পুছ কৰোঁ বহুত বেছি ফেইলিয়াৰলৈকে পুছ কৰোঁ আৰু তাকো সেনেকৈ শিকাই দিছিলোঁ কেনেকৈ নিজকে হাৰ্ড ট্ৰেনিং কৰিব লাগে উইক আফটাৰ উইক এতিয়া সি যিহেতু এজন ওখ ল'ৰা 6.2 বহুত ওখ ল'ৰা গতিকে গাইজ এতিয়া সি যেতিয়া স্কোৱাট মাৰে ভাৰ্চেছ যেতিয়া মই যেতিয়া স্কোৱাট মাৰোঁ তো এই যিটো ৱেইটটোৱে যিটো ট্ৰেভেল কৰা ডিষ্টেঞ্চ সেইটো সদায় তাৰ অলপমান বেছি হয় কাৰণ মোৰ হাইট 5.6 এণ্ড হি ইজ 6.2
গতিকে সি যেতিয়াই স্কোয়াড করে সদায় মানে এভরি রেপিটেশন সি অলপ মোটকে বেশি ভলিউম করে বা বেশি ওয়ার্ক করে তার মাসেলস কিনিয়ে বা তার নিউরনস কিনিয়ে কারণ ওয়েটটুয়ে যেতিয়া ট্রেভেল করবে লাগা ডিস্টেন্সটা ডেফিনেটলি বাড়ি যায় ফ্লোরের পৰা সেম গোজ ফর মানে সি যেতিয়াই লেগ পুল ডাউন করে বা বেঞ্চ প্রেস করে তার হাতবুর দীঘল দীঘল রাইট গতিকে মানে আলটিমেটলি সব লিফট বিলাকত অলপ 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 রেঞ্জ অফ মোশনটো বাড়ি গেল আপনা আপনি যদিও বা মই দিয়া সেম ওয়ার্কআউট স্প্লিটটুয়ে ফলো করে আছে কিন্তু তার হাত ভরিবর দীঘল কারণে প্রত্যেকটা রেপিটেশনত প্রত্যেকটা সেটত বা প্রত্যেকটা সেশনত সি মোটকে বেশি ভলিউম হ্যান্ডেল করেছিল বেশি ভলিউমর ওয়ার্কআউট সি করেছিল সো তার ফলত কি হল একটা টাইমত গই পেলে তার অকমান রিকভারিড ইস্যু আহিল তার বহুত ভাগর লাগা হল তার মানে তার হাইট বেশি হওয়ার কারণে তার কারণে সেইখিনি ভলিউম বেশি হয়েছিল এতিয়া মই বাৰু তাৰ নিউট্ৰিশ্যন কেনেকুৱা তাৰ টোপনি কেনেকুৱা এইবিলাক বাৰু মই নাজানো কিন্তু সেইখিনি বাদ দি তথাপিও তাৰ পৰা মই যিখিনি ফিডবেক ল'লোঁ তাৰ কাৰণে সেইটো হাই ভলিউম তাৰ কাৰণে অকণমান বেছিয়ে ভলিউম সেইটো হৈ গ'ল চ' গাইজ মই ক'ব বিচৰা কথা এইটোৱে যে যেতিয়াই এজন অকণমান এনেকুৱা 5'6" বা 5'7" বা 5'8" এনেকুৱা এজন ল'ৰাই যিটো ভলিউম হেণ্ডেল কৰি আছে সেই চেম ভলিউম এজন ওখ ল'ৰাৰ কাৰণে অলপ বেছি হ'ব পাৰে কাৰণ সেই ওখ ল'ৰাজনৰ হাত বা ভৰিকেইখন দীঘল দীঘল সেইকাৰণে প্ৰত্যেকটো ছেটত বা প্ৰত্যেকটো ৰেপিটেশ্যনত হি ইজ কভাৰিং মোৰ ৰেঞ্জ অফ মোশ্যন হি ইজ ডুইং মোৰ ভলিউম দেন এ শ্বৰ্টাৰ গাই চ' মেইন কথা এইটোৱে তাৰপিছত যেতিয়া মই তাৰ লগত কথা পাতি পেলাই তাৰ ৱৰ্কআউট স্প্লিটটোত অলপ অলপ ৱৰ্কিং ছেটছবোৰ অকণমান ৰিডিউচ কৰি দিলোঁ অকণমান ভলিউমটো কম কৰি দিলোঁ তাৰপিছত সি আকৌ নৰ্মেলি সেইটো স্প্লিটে ফ'ল' কৰিব পৰা হ'ল তো এই হাইট লৈ পেলাই ট্ৰেইনিঙৰ ক্ষেত্ৰত ভলিউমে এটা বহুত ডাঙৰ ৰ'ল প্লে কৰিব পাৰে আৰু মই জেনেৰেলি ইনষ্টাগ্ৰাম ফেচবুকতো মই বহুত দেখি থাকোঁ যিখিনি অকণমান ওখ ল'ৰা আছে মোৰ লগত বহুত ল'ৰাই কথা পাতে ইনষ্টাগ্ৰাম ফেচবুকত মই দেখি থাকোঁ যে মানে যেতিয়া স্কোৱাট মাৰে বা যেতিয়া ডাম্বল প্ৰেছ এইবিলাক কৰে ৱেইট বেছিকৈ লয় ৱেইট বেছিকৈ লৈ পেলাই যেতিয়া স্কোৱাট মাৰে কিবাকে পেৰেলেলকে বহে তাৰপিছত আৰু বহিব নোৱাৰে তাৰপিছত থিয় হৈ দিয়ে কাৰণ এই বস্তুটো নে এজন ওখ ল'ৰাই যদি অকণমান তাতে অকণমান কম চাপৰ ল'ৰা এজনৰ যদি বা দুটাৰে ট্ৰেইনিং এক্সপিৰিয়েঞ্চ ছেম ই তাৰ লগত কম্পেয়াৰ যদি কৰি যে ই ইমান ৱেইট উঠাইছে মই ইমান ৱেইট উঠাবই লাগিব তেতিয়াহ'লে মানে ঠিক নহয় সেইকাৰণে মানে জিমত না বহুত বস্তু বহুত বেলেগ বেলেগ বস্তুৰ ওপৰত ডিপেণ্ড কৰে গতিকে কাৰো লগত কম্পেয়াৰ নকৰি মানে মই এইটোৱে ক'ম যে নিজৰ ইগ'টো অলপ ড্ৰপ কৰা নিজৰ ইগ'টো অলপ ড্ৰপ কৰা আৰু সেইখিনি ৱেইটহে বা সেইখিনি ভলিউমহে তুমি পাৰফৰ্ম কৰা যিখিনি তোমাৰ বডিটোৱে মানে ৰিকভাৰী কৰা কেপাচিটি ৰাখে আৰু ৰিকভাৰী যদি ভালকৈ নহয় যেনেকৈ মই অলৰেডি কৈ দিয়াৰ দৰে 3-4 সপ্তাহৰ পিছত গৈ পেলাই তাৰ আল্টিমেটলি সি এটা লং ৰেষ্ট ল'ব লগা হ'ল গতিকে ৰিকভাৰী ভালকৈ নহ'লে এটা পইণ্টত গৈ পেলাই তোমাক দিগদাৰ কৰিবই আৰু ভালকৈ ৰিকভাৰী নহ'লে এনেও মাছল গ্ৰ'থো নহয় চ' ড্ৰপ ইয়'ৰ ইগ' আৰু তোমাৰ ৰেঞ্জ অফ মোশ্যন ফৰ্ম টেকনিকৰ এটা ষ্ট্ৰিক্ট ষ্টেণ্ডাৰ্ড ফৰ্ম ৰাখা তাৰপিছত সেইখিনিতহে লাহে লাহে প্ৰগ্ৰেছ কৰিবলৈ ষ্টাৰ্ট কৰিব লাগে চ' গাইজ এইখিনিয়ে গাইজ হাইট লৈ পেলাই এইটো ডিফাৰেঞ্চ দুজন লিফ্টাৰৰ মাজত আহিব পাৰে যদিও বা দুজন লিফ্টাৰৰ ছেম এজ ছেম ৱৰ্কআউট এক্সপিৰিয়েঞ্চ ষ্ট্ৰেংথ লেভেলো মোটামুটি ছেম কিন্তু নাম্বাৰ অফ ৱৰ্কিং ছেটছ দুজন ল'ৰাৰ কাৰণে ডিফাৰেণ্ট হ'ব পাৰে কাৰণ এজন ওখ ল'ৰাই পাৰ ৰেপিটেশ্যন পাৰ ছেটছ এজন অকণমান চাপৰ ল'ৰাতকৈ বেছি ভলিউম হেণ্ডেল কৰিব বিকজ অফ হিজ লংগাৰ হেণ্ডছ এণ্ড লিগ্স তো গাইজ আজিকালি এইখিনিয়ে আশা কৰোঁ এটা নতুন বস্তু শিকিবলৈ পালা চ' আই শ্বেল চি ইন দ্য নেক্সট ভিডিঅ' টিল দেন কিপ লিভিং ভেৰি গুড এণ্ড বাই বাই